হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 প্ৰাইভেট বেংক জব ভেকেঞ্চিৰ অল আছাম জব। তো প্ৰাইভেট বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। বহুকেইটা ভাল ভাল পোষ্ট আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব বিচাৰে তো যিসকল ইণ্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে যিসমূহ প্ৰাইভেট জবৰ ইনফৰমেশ্যন সেই ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি পোষ্টসমূহৰ কাৰণে আবেদন কৰিব বিচাৰে বা ইণ্টাৰেষ্টেড হয়, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুৰুকুল শিক্ষা প্ৰি স্কুল এণ্ড একাডেমি। তো এই পোষ্টটো মুকলি কৰিছে গুৰুকুল শিক্ষা প্ৰি স্কুল এণ্ড একাডেমি ফালৰ পৰা। খানামুখ গুৱাহাটী লোকেশ্যনত পোষ্টকেইটা মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে কম্পিউটাৰ টিচাৰৰ বিভাগত এটা পোষ্ট আৰু প্ৰাইমেৰী টিচাৰৰ কাৰণে 3টা পোষ্ট। ইয়াৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে। যিটো কম্পিউটাৰ টিচাৰৰ পোষ্ট হয় এই পোষ্টটোৰ কাৰণে BCA, BSc, ডিপ্ল'মা, PGDCA কৰা কেণ্ডিডেট বিচৰা হৈছে। আৰু যোনটো প্ৰাইমেৰী টিচাৰৰ পোষ্ট এই পোষ্টকেইটাৰ কাৰণে গ্ৰেজুৱেট, মাষ্টাৰ উইথ মণ্টেছৰী, BEd, DLEd কৰা কেণ্ডিডেট বিচৰা হৈছে। তো যিসকল ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে 6026967929 এই নম্বৰটোৰ যোগেৰে হোৱাটছআপত আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 5 মাৰ্চলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰাইভেট লিমিটেড কোম্পানী জয়ানগৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। তো জয়ানগৰত থকা প্ৰাইভেট লিমিটেড কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে। একাউণ্টেণ্টৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে। ইয়াৰ কাৰণে নলেজ থাকিব লাগিব GST, চেলছ, পাৰ্চেছৰ ওপৰত। তো চেলছৰ ওপৰত, পাৰ্চেছ আৰু লগতে GSTৰ ওপৰত নলেজ বিচৰা হৈছে। ইয়াৰ লগতে 3 পৰা 4 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে BCom বিচৰা হৈছে। জব লোকেশ্যনটো হৈছে জয়ানগৰ গুৱাহাটী। চেলাৰীটো নিগেটেবল। পোষ্টটোৰ কাৰণে যিসকল ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 5 মাৰ্চলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এখন পাব্লিক স্কুলৰ ফালৰ পৰা। নকুল ৰঙিয়াত এই পোষ্টটো মুকলি কৰিছে। এই পোষ্টটো মুকলি কৰা হৈছে এখন পাব্লিক স্কুলৰ ফালৰ পৰা। ইয়াতে টিচিং আৰু প্ৰাইমেৰী পজিশ্যনৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইমিডিয়েট ৰিক্ৰুইটমেণ্ট। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে PRT টিচাৰৰ বিভাগত। অল ছাবজেক্ট পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। তাৰপিছতে আছে PGT পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ইংলিছ, মেথমেটিক্স, বায়'লজি, ফিজিক্স, কেমেষ্ট্ৰি, জিঅ'গ্ৰাফী, হিষ্টৰী, ছ'চিয়লজি, এডুকেশ্যন, ইকনমিক্স আৰু সাইক'লজি। তো এই ছাবজেক্টসমূহ পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। তাৰপিছতে TGT শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে ইংলিছ, মেথমেটিক্স, ছ'চিয়েল ছায়েন্স, হিন্দী, আছামিজ পঢ়াব পৰাকৈ। তাৰপিছতে পোষ্ট আছে NTT বিভাগত মাষ্ট বি মণ্টেছৰী 10 বিচৰা হৈছে। এই পোষ্টটোৰ কাৰণে যিসকলে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে মণ্টেছৰী 10 হ'ব লাগিব। লগতে BEd ডিগ্ৰী হোল্ডাৰসকলে প্ৰিফেবল পাই যাব। তো যিসকলে BEd ডিগ্ৰী হোল্ডাৰ তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফে দিয়া হ'ব। দৰমহাটো ইয়াতে মেনশ্যন কৰা হোৱা নাই, ডিজাৰ্ভিং কেণ্ডিডেট। তো কেণ্ডিডেটজনৰ ওপৰত ডিজাৰ্ভ কৰিব দৰমহাটো কিমান টকাকৈ দিয়া হ'ব। যদি আপোনালোকৰ শিক্ষাগত অৰ্হতা আছে বা ভালকৈ কাম কৰি যায় তো আপোনালোকে এটা যথেষ্ট পৰিমাণৰ ভাল চেলাৰী পাই যাব।
পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 9864140188 আনটো হৈছে 9954575226 এই নম্বৰকেইটাত যোগাযোগ কৰি পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 3 মাৰ্চলৈকে 7 মাৰ্চলৈকে তো যিসকলে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব আৰু পোষ্টকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেডিয়েণ্ট গ্ৰুপ অফ স্কুল পোষ্টটো মুকলি কৰিছে ৰেডিয়েণ্ট গ্ৰুপ অফ স্কুলৰ ফালৰ পৰা মাল্টিপল পজিশন খাৰুপেটীয়া নলবাৰী আৰু বিলাসীপাৰা ব্ৰাঞ্চৰ কাৰণে এই পোষ্টকেইটা মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে টিজিটি এণ্ড পিজিটি কাৰণে অল সাবজেক্ট আৰ্ট সায়েন্স কমাৰ্চ ষ্ট্ৰীম পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টকেইটা মুকলি কৰা হৈছে হোষ্টেল ৱাৰ্ডেন আৰু সুপ্ৰিটেণ্ডেণ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তাৰ পিছতে পোষ্ট আছে একাউণ্টেণ্টৰ কাৰণে আৰু অফিচ এছিষ্টেণ্টৰ কাৰণে পোষ্ট মুকলি কৰিছে এই পোষ্টকেইটা কৰাৰ বাবদ আপোনালোকক এট্ৰেক্টিভ স্যালাৰি এণ্ড ৰেসিডেন্টেল ফেচিলিটি সমূহ আপোনালোকক দিয়া হ'ব তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে ৰেসিডেন্টেল ফেচিলিটি সমূহ আপোনালোকে পাই যাব পোষ্টকেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় লোকেশন ওয়াইজ ইয়াতে আপোনালোকে যিটো লোকেশনত এপ্লাই কৰিব বিচাৰে তাতে গুটে ডিটেইলছ দিয়া আছে তাত আপোনালোকে গৈ আবেদন কৰি ল'ব পাৰিব তো যিসকলে খাৰুপেটীয়া পোষ্ট লোকেশনৰ কাৰণে আবেদন কৰিব বিচাৰে এই পোষ্টকেইটা তো তেওঁলোকে ইয়াতে যোনটো খাৰুপেটীয়া বুলি মেইল দিয়া আছে তো এই মেইলত বায়োডাটা সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত পোষ্টটোৰ নেমটো মেনশন কৰি দিব কন্টাক্ট নম্বৰ দিয়া হৈছে 6005222260 এই নম্বৰটোত যোগাযোগ কৰি যিসকল খাৰুপেটীয়াৰ কাৰণে আবেদন কৰিব তেওঁলোকে যদি কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব সেকেন্ড আছে নলবাৰী সকলে ইয়াতে নলবাৰী যোনটো মেইল দিয়া আছে তাতে আপোনালোকৰ বায়োডাটা আৰু পোষ্টৰ নেমটো সাবজেক্ট লাইনত মেনশন কৰি সেন্ড কৰি পেলাই আপোনালোকে আবেদন কৰি ল'ব পাৰিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে যিসকল নলবাৰীৰ কাৰণে আবেদন কৰিব যিসকলে তেওঁলোকে 93958022129 আনটো হৈছে 93985122129 এই নম্বৰ দুইটাত যোগাযোগ কৰি কিবা যদি জানিব লগা আছে বা কিবা সুধিব লগা আছে সকলোখিনি ভালদৰে সুধি ল'ব পাৰিব তাৰ পিছতে আছে বিলাসীপাৰা তো বিলাসীপাৰাৰ কাৰণে যিসকলে আবেদন কৰিব বুলি ভাবিছে তেওঁলোকে বিলাসীপাৰা ইমেইলটোত বায়োডাটাখন সেন্ড কৰি লগতে সাবজেক্ট লাইনত পোষ্টৰ নেমটো মেনশন কৰি আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে বিলাসীপাৰাৰ কাৰণে যদি কোনোবাই কিবা জানিব বিচাৰে বা কিবা সুধিব বিচাৰে 6001671296 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 মাৰ্চলৈকে পোষ্টকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে TNI ইঞ্জিনিয়াৰ্ছ প্ৰাইভেট লিমিটেড তেজপুৰ তো এই পোষ্টটো মুকলি কৰা হৈছে TNI ইঞ্জিনিয়াৰ প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা তেজপুৰ লোকেশনত ইয়াতে টেকনিক্যাল আৰু সুপাৰভাইজাৰী পজিশনত পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ফিটাৰৰ কাৰণে আৰু ইয়াৰ কাৰণে ITI পাস হ'ব লাগিব তাৰ পিছতে আছে টানাৰ কাৰণে ইয়াৰ কাৰণেও ITI বিচৰা হৈছে তাৰ পিছতে আছে ৱেল্ডাৰ ইয়াৰ কাৰণেও ITI বিচাৰিছে তাৰ পিছতে আছে মেচিনিষ্ট ইয়াৰ কাৰণেও ITI বিচৰা হৈছে তো ওপৰত টোটেল 4টা পোষ্টৰ কাৰণে ITI পাস বিচাৰিছে তো যিসকলে ITI কৰিলে তেওঁলোকে 4টা পোষ্টৰ ভিতৰত যদি আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব সুপাৰভাইজাৰ পোষ্টৰ কাৰণে ডিপ্লোমা ইন মেকানিক্যাল বিচাৰিছে প্লাস 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াতে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট ITI ফ্ৰেছ কেণ্ডিডেট তো তেওঁলোকে আবেদন কৰিব পাৰিব লগতে ডিপ্লোমা মেকানিক্যাল কৰা কেণ্ডিডেট সকলেও আবেদন কৰিব পাৰিব
স্যালাৰি নেগেটিবল পোষ্ট কেটা কৰাৰ বাবদ আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশ্যন কৰা হোৱা নাই কিন্তু যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকে পাই যাব পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে কন্টেক্ট নম্বৰ এটা দিয়া হৈছে পোষ্ট কেটাৰ বিষয় যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9207066082 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব আৰু এটা পোষ্টেল এড্ৰেছ দিয়া হৈছে আপোনালোকে পোষ্টেল এড্ৰেছটোত বাই পোষ্ট যোগেৰে আপোনালোকৰ বায়োডাটা আৰু শিক্ষাগত অৰ্হতা যিসমূহ কোৱালিফিকেশনৰ সাৰ্টিফিকেট বা মাৰ্কশ্বিট সেই গুটে যিসমূহ ইম্পৰ্টেন্ট ডকুমেন্টসমূহ সেন্ড কৰিও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 মাৰ্চলৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টপচেন সিমেন্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সিমেন্ট কোম্পানীৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে তো যিসকল আগ্ৰহী হয় সিমেন্ট কোম্পানীত টপচেন সিমেন্টত কাম কৰিবৰ কাৰণে তো কিছু প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব সেলছৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ট্ৰেইনাৰ আৰু অফিচাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে জব লোকেশন সমূহ হৈছে তিনিচুকীয়া কামৰূপ চিলাপথাৰ দৰং উদালগুৰি আৰু ডিমাপুৰ তো এইকেইটা লোকেশনত পোষ্ট মুকলি কৰা হৈছে তো যিসকল ইন্টাৰেষ্টেড হয় এই লোকেশনত জব কৰিবৰ কাৰণে তো অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে 2 বছৰকৈ লগতে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও আবেদন কৰিব পাৰিব আৰু যোনসকলৰ 2 বছৰ এক্সপেৰিয়েন্স আছে সেই সকলে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো টেকনিক্যালত মুকলি কৰা হৈছে ট্ৰেইনাৰ আৰু অফিচাৰৰ কাৰণে জব লোকেশন হৈছে এজুৱেল আৰু আগৰতলা লোকেশনত পোষ্ট মুকলি কৰিছে তো যিসকল আগৰতলা লোকেশনৰ যিসকল লোকেল কেণ্ডিডেট তেওঁলোকেহে আবেদন কৰিব পাৰিব তো এই দুটা লোকেশনত এজুৱেল আৰু আগৰতলা এই দুইটা লোকেশনৰ যিসকল লোকেল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব বাকি সকলে আবেদন নকৰিব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 2 বছৰকৈ বিচৰা হৈছে কোৱালিফিকেশন বিটেক ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়াৰিং বিচাৰিছে লগতে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তাৰ পিছতে ইনফৰমেশন আৰু টেকনলজি ডিপাৰ্টমেন্টৰ আন্ডাৰত পোষ্ট মুকলি কৰা হৈছে সফটৱেৰ ডেভেলপাৰ আৰু আইটি সাপোৰ্ট এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে আৰু এই পোষ্ট কেটাৰ কাৰণে কোনো ধৰণৰ এক্সপেৰিয়েন্স নথকা মানে যিসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা যোনটো প্ৰথমৰ পোষ্ট সফটৱেৰ ডেভেলপাৰ তো এই পোষ্টৰ কাৰণে বিএসসি বিসিএ এমসিএ আৰু বিটেক বিচাৰিছে আৰু যোনটো আইটি সাপোৰ্ট এক্সিকিউটিভ ইয়াৰ কাৰণে গ্ৰেজুৱেট আইটি সিএস নেটৱৰ্কিং অৰ ইকুইভেলেন্ট সাৰ্টিফিকেট থকা কেণ্ডিডেট বিচৰা হৈছে পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই মেইলটোত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশ্যন কৰি দিবলৈ নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে 5 মাৰ্চলৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উজীবন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে ডেপুটি ৰিলেশনশ্বিপ মেনেজাৰৰ বিভাগত মাইক্ৰো মৰ্টগেজৰ কাৰণে এলিজিবিলিটি এনি গ্ৰেজুৱেট ফ্ৰেছাৰ এলিজিবল তো যোনসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও আবেদন কৰিব পাৰিব দিস ইজ এ ফিল্ড সেলস ৰোল তো আপোনালোকে পোষ্টটো ফিল্ডত কৰিব লাগিব মানে ফিল্ডত ঘুৰা বগা কাম কৰিব লাগিব জব লোকেশন অসমত শিলচৰত মুকলি কৰা হৈছে আৰু বিহাৰৰ কেইবাটাও লোকেশনত পোষ্টটো মুকলি কৰিছে তো যিসকল বিহাৰৰ কেণ্ডিডেট তেওঁলোকে যদি এই লোকেশন আন্ডাৰত জব কৰিব বিচাৰে আবেদন কৰি ল'ব পাৰিব তাৰ পিছতে ওয়েষ্ট বেংগলতো কেইবাটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে তো ওয়েষ্ট বেংগলৰ পৰা যিসকলে চাই আছে তেওঁলোকে যদি এই লোকেশনৰ ভিতৰত এই পোষ্টটো কৰিব বিচাৰে তো তেওঁলোকে আবেদন কৰি ল'ব পাৰিব পোষ্টৰ কাৰণে যিসকল এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু সাবজেক্ট লাইনতে আপোনালোকৰ লোকেশনটো মেনশ্যন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 6 মাৰ্চলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এনকে ইঞ্জিনিয়াৰিং উলুবাৰী গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে এই পোষ্টটো মুকলি কৰা হৈছে এনকে ইঞ্জিনিয়াৰিং
গুৱাহাটী উলুবাৰী ফালৰ পৰা ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে প্ৰজেক্ট ইঞ্জিনিয়াৰৰ কাৰণে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BE BTech in Electrical Instrumentation Electronic and Communication বিচৰা হৈছে আৰু এক্সপেৰিয়েন্স 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে প্ৰজেক্ট প্লেনিং এণ্ড মাৰ্কেটিংৰ ওপৰত তো যিসকলৰ অলৰেডি এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেট দিয়া হ'ব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে হুমেন ৰিসাৰ্চৰ কাৰণে পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে MBA in HR পাৰ্সোনেল মেনেজমেন্ট বিচাৰিছে শিক্ষাগত অৰ্হতা লগতে 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে লেবাৰ লছ স্টেটুটৰী কমপ্লেইন্টস PF ESIC আৰু বোনাছ তো এইখিনিৰ ওপৰত আপোনালোকৰ 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তাৰ পিছৰ পোষ্টটো হৈছে একাউন্টেন্টৰ কাৰণে মুকলি কৰা হৈছে ইয়াৰ কাৰণে MCom আৰু BCom বিচাৰিছে স্পেশালিষ্ট ইন একাউন্টিং তো আপোনালোকে একাউন্টিং তো ভালদৰে জনা হ'ব লাগিব একাউন্টিংৰ ওপৰত যিসকলে BCom MCom কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে মিনিমাম 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে কনষ্ট্ৰাকচন কোম্পানীৰ ওপৰত তাৰ পিছৰ পোষ্টটো আছে সাইট ইঞ্জিনিয়াৰ কাৰণে ইয়াৰ কাৰণে BE BTech ডিপ্লোমা ইলেক্ট্ৰিকেল ইনস্ট্ৰুমেন্টেশন বিচৰা হৈছে শিক্ষাগত অৰ্হতা লগতে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স থকা সকলে প্ৰিফেট পাই যাব তাৰ পিছতে আছে ষ্ট'ৰ কিপাৰৰ পোষ্ট ইয়াৰ কাৰণে গ্ৰেজুৱেট হলে আবেদন কৰিব পাৰিব আৰু 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব ষ্ট'ৰ কিপিং কনষ্ট্ৰাকচন কোম্পানী অটোমোবাইল ৱৰ্কশ্বপৰ ওপৰত লগতে নলেজ বিচৰা হৈছে MS Word আৰু Excel ৰ ওপৰত মেণ্ডেটৰী তো MS Word আৰু Excel ৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব মেণ্ডেটৰী তাৰ পিছতে কমন ৰিকুৱাৰমেন্ট knowledge of computer and fluency in English Hindi for all posts তো গুটেকিটা পোষ্টৰ কাৰণে নলেজ থাকিব লাগিব কম্পিউটাৰৰ ওপৰত লগতে ইংলিশ আৰু হিন্দী এই দুইটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব পোষ্টকিটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এলিজিবল ক্যান্ডিডেট সকলে এটা দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টকিটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 036124688846 আনটো হৈছে 8011739833 এই নম্বৰ দুইটা যোগাযোগ কৰি পোষ্টকিটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 6 মাৰ্চলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ